নমস্কাৰ, মোৰ নাম শ্ৰীমতী গীতিমালিকা দিহিঙীয়া আৰু মই হাইস্কুল শিক্ষান্ত পৰীক্ষাত 97% নম্বৰ প্ৰাপ্তি উত্তীৰ্ণ হৈছোঁ। মই মেট্ৰিকক লৈ প্ৰথমৰ পৰাই মই প্ৰস্তুতি চলাই আহিছিলোঁ। মই যিমানখিনি পাৰোঁ, মই সময় অনুযায়ী কোনো ধৰণে পঢ়া নাছিলোঁ। মই যিমানখিনি পাৰোঁ মানে যিখিনি সময় পঢ়িছিলোঁ সেইখিনি সময় মই মন দি পঢ়িছিলোঁ, মনোযোগ দি পঢ়িছিলোঁ। আৰু পৰীক্ষাৰ সময়ত মই অলপ সময় যিটো পঢ়া মানে সময়টো অলপ বঢ়াই দিছিলোঁ, 7-8 ঘণ্টাকৈ পঢ়িছিলোঁ। নাই কোনো ক্ষতি কৰা নাই, কাৰণ অসমীয়া মাধ্যমত পঢ়ি পিনে মই এনেকৈ উত্তীৰ্ণ হৈছোঁ, সেইকাৰণে মানে কোনো ধৰণৰ ক্ষতি কৰা নাই। নমস্কাৰ, মোৰ নাম শ্ৰী বলিন দিহিঙীয়া। গীতি বলিনিকা দিহিঙীয়াৰ পিতৃ হিচাপে আজি খুব গৌৰৱান্বিত, কাৰণ যোৱা বিগত মানে SSC পৰীক্ষাত যি পাৰ্চেণ্টেজেৰে তিনিচুকীয়া জিলাত টপাৰ হিচাপে মানে তেওঁ পৰিচয় দিলে, সেইটো খুব ভাল পাইছোঁ আৰু খুব উৎফুল্লিত হৈছোঁ। লগতে সেইখিনি ক্ষেত্ৰত আগবঢ়াই নিয়াৰ কাৰণে স্কুল মানে পৰিচালনা সমিতিক খুব শ্ৰদ্ধা জনাইছোঁ আৰু সেনেকুৱা এটা পৰিৱেশ গঠন কৰি দিয়াৰ কাৰণে। আৰু এইখিনি ক্ষেত্ৰত এতিয়া সন্তান্তিক আগন্তুক দিনবোৰত পঢ়াই শুনাই কেনেকৈ ধৰণে মানুহ কৰিব পাৰোঁ বা কেনেকৈ ধৰণে উচ্চ শিক্ষাৰে শিক্ষিত কৰিব পাৰোঁ, সেইখিনি কৰিবৰ কাৰণে আৰ্থিক দৈন্যতা খুব জটিল মোৰ। আৰু সেই আৰ্থিক জটিলতাৰ দুখ দিশখিনি কোনোবা যদি সদাশয় ব্যক্তি, কোনো শহীদ ব্যক্তি, কোনো দল সংগঠন বা চৰকাৰ তেওঁলোকে কিছু সহায় কৰি মোক যদি আগবঢ়াই নিব বিচাৰে, সেইখিনি ক্ষেত্ৰত খুব আনন্দিত হ'ম আৰু খুব ভাল পাম আৰু তেওঁলোকৰ ওচৰত চিৰকৃতজ্ঞ হ'ম। হয় হয়, মই জেনেৰেলি ই ৰিক্সা চলাই যিধৰণে মানে কি হ'ল ইনকম কৰিছিলোঁ বা এখন ই ৰিক্সা চলাই যিধৰণে ইনকম কৰোঁ, সেইখিনি ক্ষেত্ৰত এই পৰ্যায়লৈকে সন্তান্তিক আগবঢ়াই নিব নিওঁতে খুব জটিলতা অনুভৱ কৰিছিলোঁ। কাৰণ কেতিয়াবা মই পইচা পাতি বিশেষকৈ ভাড়া নেপালে খুব মনটো দুখ লাগে, তেতিয়া মই নিজৰ খুব অসুবিধা আহি পৰিছিলে। আৰু সন্তান্তিক মানে কি হ'ল কিতাপ পত্ৰ পৰা আদি কৰি যোগাৰ কৰাত কিছু অসুবিধা হৈছিলে, সেইটো কাৰণতে মানে খুব কষ্ট অনুভৱ কৰিছিলোঁ মনত। তাৰপিছতে এইখিনি সেইখিনি আৰু চৰকাৰৰ পক্ষলৈ সেই আহ্বান জনাইছোঁ বা কোনো দল সংগঠনলৈ আহ্বান জনাইছোঁ, আৰু তেওঁলোকে যদি কিছু সহায় সহযোগিতা আগবঢ়াব বিচাৰে বা চৰকাৰে হওক, দল সংগঠনে হওক বা কোনোবা NGOয়ে হওক, তেওঁলোকে যদি কিঞ্চিত মোক আৰ্থিক সাহাৰ্য প্ৰদান কৰি যদি কিবা এটা আগবঢ়াই নিয়াত, ল'ৰাজনী পঢ়া শুনাৰ ক্ষেত্ৰত আগবঢ়াই নিয়াত সহায় কৰে, তাৰ বাবে মই তেখেতলোকৰ ওচৰত খুব ধন্যবাদৰ পাত্ৰ হিচাপে মানে